আপোনালোকক নমস্কার আপোনালোক তিনিগৰাকী আমাৰ বিশ্ববিদ্যালয়ৰ বৰ গুৰুত্বপূৰ্ণ শিক্ষার্থী গুৰুত্বপূৰ্ণ শিক্ষার্থী কাৰণে কৈছো যে আপুনি চন্দ্ৰপ্ৰভা মহন্ত বাইদেউ আপুনি 75 বছৰ বয়সত আমাৰ বিশ্ববিদ্যালয়ৰ নাম ভৰ্তি কৰিছে আপুনি বৰ্ণালী গোস্বামী আপুনি এগৰাকী গৃহিণী ঘৰৰ বিভিন্ন কাম কাজ কৰিও আপুনি আমাৰ ইয়াত নাম ভৰ্তি কৰিছে আৰু আপুনি অংকুৰ চেমিনাৰীৰ অধ্যক্ষ আছিলে পুৰবী ৰায় চৌধুৰী আপোনাৰ এটা শাৰীৰিক যি সামান্য বাধাগ্ৰস্ততা আছে তাৰপিছতো আপুনি আমাৰ বিশ্ববিদ্যালয়ত নাম ভৰ্তি কৰিছে আমি আপোনালোক তিনিগৰাকীৰ পৰা আমি সামান্য আমাৰ বিশ্ববিদ্যালয়ৰ বিষয়ে জানিব বিচাৰিম আৰু আপোনালোকে কেনেকৈ প্ৰস্তুতি চলাইছে আৰু কিয়নো আপোনালোকে আমাৰ ইয়াত নাম ভৰ্তি কৰিবলৈ আহিলে সেই বিষয়ে অকণমান জানিব বিচাৰিছো মই প্ৰথমতে আমাৰ জ্যেষ্ঠ মই আপোনাকে সুধিছোঁ হয় নমস্কাৰ মই 64টা মেট্ৰিক পাছ কৰিছিলোঁ তাত 65 জানুৱাৰীত মই মেট্ৰিক পাছ কৰাৰ এবছৰৰ পূৰ হোৱা নাই বিয়া হৈ গ'ল তাৰপিছত ল'ৰা এটা জন্মিল 68ত সি অকণমান ডাঙৰ হওঁতে মই পাণ্ডু কলেজৰ পৰা ইউনিভাৰ্চিটিত 69তে শিল পৰীক্ষা তেতিয়া পাছ কৰিলোঁ পিউ পাছ কৰিলোঁ কৰাৰ পিছত মই ডিগ্ৰীত এডমিশ্যন ল'লোঁ যদিও ঘৰুৱা কিছুমান অসুবিধাৰ কাৰণে কমপ্লিট কৰিব নোৱাৰিলোঁ ইতিমধ্যে 74ত সমাজ কল্যাণ পৰিষদত মই চাকৰি পালোঁ ঘৰুৱা সমস্যা চাকৰিৰ মানে ব্যস্ততা সকলো মিলি মই মোৰ ডিগ্ৰীটো কমপ্লিট কৰিব নোৱাৰিলোঁ মোৰ মিষ্টাৰ বৰ্তমান 92 ইয়াৰ্ছ ৰানিং তেখেতৰ যোৱা বছৰ তেখেতে মোক ক'লে যে কেকে হেণ্ডিকত তুমি এডমিশ্যনটো নোলোৱা কিয় তোমাৰ ডিগ্ৰীটোতো অসম্পূৰ্ণ হৈ থাকিল তেখেতে তেনেকৈ কওঁতে ময়ো অকে কৰিলোঁ কৰি পেলাই এডমিশ্যনটো ল'লোঁ এখেতৰ লগতো আলোচনা কৰিলোঁ কৰি পেলাই চবৰে উৎসাহত চবে যেতিয়া মোক অনুপ্ৰেৰণা দিলে উৎসাহ দিলে মই আগবাঢ়ি আহি ইয়াতে এডমিশ্যন লৈ এতিয়া ক্লাছ কৰি আছোঁ দুটা পৰীক্ষা পাছ কৰিলোঁ আপুনি তাৰমানে এতিয়া প্ৰথম ষান্মাসিক দ্বিতীয় ষান্মাসিক শেষ কৰি এতিয়া তৃতীয় ষান্মাসিক বৰ্তমান পঢ়ি আছোঁ আপোনাৰ কথাৰ পৰা এটাই মই খুব অনুভৱ কৰিছোঁ যে আপুনি ক'লে যে আপোনাৰ স্বামী তেখেত 92 বছৰ বয়স হৈছে এই সময়তো তেখেতে তেখেতৰ আলোকৈশান ধৰাৰ কথাটোতকৈ যে আপোনাৰ শিক্ষাটো ডিগ্ৰীটো সম্পূৰ্ণ হ'ব লাগে সেই কথাটোত গুৰুত্ব দি পেলাই আপোনাক বিশ্ববিদ্যালয় পঠাইছে এইটো এটা বৰ তাৎপৰ্যপূৰ্ণ কথা তেখেতক মই এইখিনি সময়তে আপোনাৰ লগত চুবুৰীয়া ধন্যবাদ জনাইছোঁ এইকাৰণে তেখেত পালচাৰ লাইনৰ মানুহ আৰু তেখেত বৰ্তমান এখন সত্ৰৰ সত্ৰাধিকাৰ হৈ আছে তেখেতৰ শিক্ষাৰ প্ৰতি এই কালচাৰ লাইনৰ প্ৰতি খুবেই আগ্ৰহ তেখেতক খুব ইচ্ছা আছিল মোক মানে ইয়ং হেৰিয়াতে গ্ৰেজুৱেশ্যন লোৱা বা অলপ বেছি পঢ়োৱা কিন্তু সেইটো ভগৱানে নিদিলে সেই সময়ত নানান অসুবিধাৰ কাৰণে নহয় এতিয়া কেকে হেণ্ডিকত আহি মই খুবেই অনুপ্ৰাণিত মোক চবেই ইয়াতে হেণ্ডিক পৰিয়ালৰ সব সদস্য সদস্যাই খুবেই উৎসাহ যোগাইছে হেৰি কৰিছে মই প্ৰথম দুটা পৰীক্ষা ফাৰ্ষ্ট ছেমিষ্টাৰ ছেকেণ্ড ছেমিষ্টাৰ ভালকেই পাছ কৰিলোঁ 52 ওপৰ পাই আছোঁ প্ৰথমটো 52.75 আৰু ছেকেণ্ডটোত 54% গতিকে এতিয়া মোৰ পঢ়াৰ উৎসাহটো বাঢ়িহে গৈছে মই বোধহয় এনেকৈ গৈ থাকিব পাৰিলে আৰু যিমানলৈ পাৰোঁ মোৰ বয়সটো বাধা হোৱা নাই মই মানুহক এখেতসকলৰ পৰা মই যিটো এনকাৰেজমেণ্ট পাইছোঁ সেইটোৱে মোক বহুত অনুপ্ৰাণিত কৰিছে আগবাঢ়ি যোৱাত বহুত দেৰি কৰিছে আৰু মই ভাবোঁ শিক্ষাটো আমাক অকল চাকৰি বাকৰিৰ কাৰণে নালাগে জ্ঞানৰ কাৰণে লাগে আৰু এই জ্ঞানটো মই অৰ্জন কৰা জ্ঞানটো আৰু চাৰিজনক বিলাব পৰাটোৱে মোৰ জীৱনৰ উদ্দেশ্য আৰু মই চাকৰি কৰিছিলোঁ সমাজ কল্যাণ পৰিষদত আমাৰ এইটো লাইনৰে আছিল আমাৰ আছিল নন ফৰ্মেল এডুকেশ্যনত মই কাম কৰিছিলোঁ কিছুমান অৰ্ধশিক্ষিত অশিক্ষিত এইবিলাকক শিক্ষা দিয়াটোৱেই আমাৰ অফিচৰ মোৰ উদ্দেশ্য আছিল হাতে কামে শিকোৱা শিক্ষা মই এই লাইনটোতে কাম কৰিছিলোঁ গতিকে মোৰ শিক্ষাৰ প্ৰতি আগ্ৰহটো মোৰ বুজি পাইছে আপুনি আছে আৰু আপুনি শিক্ষাটো যে প্ৰয়োজন আপুনি সেই কথাটো বুজি পাইছে হয় আপোনাক ধন্যবাদ জনাইছোঁ মই আমাৰ মাজত আছে বৰ্ণালী গোস্বামী
মই আপুনি কি পঢ়িব আহিলে বা আপুনি কিবা অসুবিধাৰ মাজেৰে বা আপুনি কি ধৰণৰ পৰিকল্পনা কৰিছে পঢ়াটো ঘৰত মই আসলতে কি মোৰ পঢ়াৰ প্ৰতি ইচ্ছাটো আছিলে কিন্তু কিবা বিশেষ কাৰণত মই নোৱাৰিলো পঢ়িবলৈ হায়াৰ ছেকেণ্ডাৰী পাছ কৰিলো 86 ত তাৰপিছতে মোৰ বিয়া হৈ গ'ল হৈ যোৱাৰ পিছত ছোৱালী এজনীও হ'ল তাই এতিয়া বৰ্তমান ডাঙৰে তাই বিটেক কৰিলে এম বি এ কৰিলে এতিয়া বৰ্তমান তাই চাকৰি কৰি আছে তাইও মোক সদায় কয় মা তুমি ডিগ্ৰীটো লোৱা ময়ো ভাবিলোঁ মই ইতিমধ্যে দুটা মানে হেৰিয়াৰ লগত সংস্থাৰ লগত মই জড়িত হৈ আছোঁ তাতো কেতিয়াবা কেতিয়াবা অসুবিধাত পৰোঁ ডিগ্ৰীটো নথকাৰ কাৰণে গতিকে মই ভাবিলোঁ মোৰ মিষ্টাৰেও কিন্তু মোক যথেষ্টখিনি সহায় কৰিছে এই পঢ়া শুনাত মানে আগবঢ়াই দিবৰ কাৰণে তেখেতৰ বৰ ইচ্ছা ডিগ্ৰীটো ল'বৰ কাৰণে তেখেতেও মোক মানে অহৰহ সেইটো কথাই কৈ আছিলে দেখিলোঁ যে কে কে হেণ্ডিকত পৰা যায় দেখোন এবাৰ ভাবিলোঁ নোৱাৰিম নেকি কিন্তু মানে চেষ্টা কৰিলোঁ মই 2000 আৰু এটা কৈ থওঁ দেই মই ইয়াৰ আগতে 2007 চনত মই বৰ ডাঙৰ মানে ৰোগ এটা মোৰ কেঞ্চাৰ হৈছিলে সেই কেঞ্চাৰত মই আক্ৰান্ত হৈছিলোঁ মই ভেলোৰতে চিকিৎসা প্ৰায় এক বছৰৰ দিন মই কণ্টিনিউ ভেলোৰতে আছিলোঁ তাৰ পৰা আহিলোঁ আহি মই কেঞ্চাৰ বেমাৰটোতো আপোনালোকে সকলোৱে জানেই গতিকে সেইটোৰ পৰা মই অব্যাহতি পাবলৈ মোৰ 4-5 বছৰ লাগি গ'ল তেনেকৈ তেনেকৈ মোৰ সময়খিনি গ'ল আৰু সেই বেমাৰটোত আপোনালোকে সেইখিনি কথাও জানে যে ৰেডিয়েশ্যনেই হওক বা কেমথেৰাপিয়ে হওক সেই বস্তুকেইটাই কিমান মানে শৰীৰৰ ওপৰত কেনেধৰণৰ ক্ষতি কৰে গতিকে মই সেইটোৰ প্ৰভাৱ মোৰ দেহাত পৰিছে বুলি ভাবিয়েই মই ভাবিলোঁ যে মই আগবাঢ়ি যাব নোৱাৰিম নেকি মোৰ পঢ়া শুনা ইতিমধ্যে মোৰ মানে অকণমান হেৰি এটা হৈছিলে পঢ়া শুনাৰ মানে যিকোনো কথা এটা সহজে মনত নৰয় তেনেধৰণৰ এটা মানে পৰিৱেশৰ সৃষ্টি হৈছিলে ভাবিলোঁ এডমিশ্যনটো লৈ লওঁ যদি মোৰ আৰু পঢ়াত হেৰি হয় কিন্তু আচলতে সেইটো নহয় মনটো থাকিলে বাধা নহয় গতিকে এতিয়া মই ইয়াত এডমিশ্যনটো ল'লোঁ লৈ সঁচাকৈ খুবেই ভাল পালোঁ কে কে হেণ্ডিকৰ সকলোখিনিকেই মানে ষ্টাফখিনিয়ে হওক বা বাকী সকলোখিনিৰে মানে সহযোগিতাখিনিত সঁচাকৈ মই বৰ ভাল পালোঁ বা এতিয়া আমি 3rd semester পালোহি ফাৰ্ষ্ট ছেকেণ্ড দুইটাই যি নহওক ভালে কুশলেই গ'লোঁ অভিজ্ঞতাখিনিয়ে হয়তো আমাৰ ল'ৰা ছোৱালীবিলাকক অনুপ্ৰাণিত কৰিব আপোনালোকৰ মাজতে আমাৰ আছে পুৰবী ৰাইচৌধুৰী তেখেত অংকুৰ ছেমিনাৰীৰ অধ্যক্ষ আছিলে কিন্তু বিশেষ পৰিস্থিতিত তেখেতে স্কুল এৰিব লগা হ'ল তেখেতৰ অলপ শাৰীৰিক অসুস্থতাৰ কাৰণে কিন্তু তৎসত্ত্বেও আজি তেখেত আমাৰ বিশ্ববিদ্যালয়ৰ এগৰাকী সন্মানীয় শিক্ষাৰ্থী মই আপোনাক আমাৰ বিশ্ববিদ্যালয়লৈ আমাৰ বিশ্ববিদ্যালয়ত নামভৰ্তি কৰাৰ কাৰণে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাৰ মনৰ কথা কওকচোন কিয় আহিলে পঢ়িবলৈ আৰু আমাৰ বিশ্ববিদ্যালয়খন আপুনি কিয় বাছনি কৰিলে মই ইয়াত পাছ কৰিছিলোঁ আচলতে মোৰ বিএ পঢ়ি থাকোঁতেই মোৰ বিয়া হ'ল বিয়া হোৱাৰ পিছত ল'ৰা দুটা হ'ল আৰু এইফালে ঘৰুৱা সংসাৰ লাগি গ'লোঁ কিন্তু পঢ়াৰ ইচ্ছাও আছিলে মোৰ ইচ্ছা সদায় আছিলে আগৰ পৰা যে মই PhD কৰিম সেইটোলৈকে মোৰ ইচ্ছা আছিলে সেইটো ইচ্ছা মোৰ সদায় আছিলে কিন্তু বিয়া হোৱাৰ পিছত সংসাৰৰ ঘৰত লাগি গ'লোঁ তাৰপিছত হ'ল মোৰ স্কুলত সোমালোঁ স্কুলত সোমাই পেলাই মই যি কামেই কৰোঁ খুব একাগ্ৰতাৰে কৰোঁ এছিষ্টেণ্ট টিচাৰ হিচাপে সোমাইছিলোঁ প্ৰথমতে সোমাইছিলোঁ মই 2 ক্লাছ 400 টকাত তেতিয়া মই মানে মোৰ কিন্তু এটা কথা কি মই দুটা ফাৰ্ষ্ট ল'ৰাটো যেতিয়া মোৰ জন্ম হৈছে তেতিয়া মই BEd পাছ কৰিছোঁ ছেকেণ্ড ল'ৰাটো যেতিয়া জন্ম হৈছে তেতিয়া মই MEd কৰিছোঁ আপুনি BEd কৰিলে MEd কৰিলোঁ MEd কৰিলোঁ সেই সময়তে মই স্কুলখনত সোমাই গ'লোঁ স্কুলখনত সোমাই পেলাই ইমান স্কুলৰ কামত এনেকৈ মই মোৰ বেলেগ পঢ়াখিনি মোৰ কিন্তু PhD কৰিম যে সেই ইচ্ছাটো মোৰ নোহোৱা হ'ল তাৰমানে স্কুলৰ লগতে মই একাগ্ৰতাৰে লাগিলোঁ লগাৰ পিছত কি হ'ল ছাৰে মোক এয়া কৰি কৰি ছাৰহঁতৰ ইফালে বয়স আংকলহঁতৰ বয়স মই আংকল বুলিয়ে মাতিছিলোঁ ঘৰুৱা টাইপৰ হৈছিলে আংকলহঁতৰ বয়স হৈ গ'ল আণ্টিৰো অলপ কিবা কিবি এনেকুৱা বেমাৰ হ'ল তেওঁলোকে নোৱাৰা হৈ গ'ল নোৱাৰা হোৱাৰ পিছত মই মোৰ ওপৰত কামৰ হেৰিটো দি থাকে মানে দায়িত্বটো বেছি বেছি বঢ়াই থাকে তেতিয়া মই আজিকালি মই যেতিয়া স্কুল চলাইছোঁ তেতিয়া বেলেগক দায়িত্ব দিলে ভাবোঁ যে অলপ বেয়া পায় মোক বেছি কিন্তু তেতিয়া মই ভাবিছিলোঁ যে
মোক সাকে অলপ কামৰ হৈ দেখিছে কাৰণে মই ডাক্তৰ বেছি কৈ দিছে মানে আপুনি কাম নিয়াৰি কৈ কৰে বা আপোনাৰ একাগ্ৰতাৰে কৰে যিটো সিনসিয়ৰিটি হেইটো দেখি পালে মই কাম ভাল পাইছিল মই হেই তেনেকে তেনেকে তাই বোলে স্কুলখন মোক তেনেকে দিয়া মই স্কুলখন মই আনক ল'লো এবলে মই চলালো 2009 মই ল'লো স্কুলখন কি 2010 টাক কি হ'ল মই ষ্ট্ৰোক কৰিলে প্ৰেছাৰ ষ্ট্ৰোক কৰিলে তেতিয়া 2010 চন প্যারালাইসিস হ'ল লেফট সাইডটো লেফট সাইডটো প্যারালাইসিস হৈ পেলাই কিন্তু মই দুমাহ বিছনাত বহিছো দুমাহ বিছনাত বহি পেলাই মই ফিজিঅ'থেৰাপিষ্টত আনি পেলাই কৈছো যে মোক স্কুল যাব পৰা কৰি দিয়া বহিব পৰা কৰি দিয়া তেতিয়া বহিব পৰা কৰিলে মোক হাজবেণ্ডে আহি পেলাই স্কুলত থৈ যায় চেয়াৰত বহাই থৈ যায় আকৌ 5 মিনিট প্ৰথম দিনা 5 মিনিট বহিছো তেনেকে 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 এই 2020 মই এটা চাইডেৰে মই স্কুল চলাই আছো তাৰমানে আপুনি আপোনাৰ মানসিক জোৰ ইমান মানসিক জোৰ যে আপুনি 2010 চনত আপোনাৰ ষ্ট্ৰোক হ'ল নিশ্চয় আপোনাৰ 60-70% আপোনাৰ আপুনি এতিয়া অসুবিধা ভুগি আছে তাৰপিছতো আপুনি স্কুলখনৰ অধ্যক্ষ হিচাপে স্কুলখন চলাই আছে আৰু আপুনি ইতিমধ্যে কৈছেই যে আপোনাৰ 2টি সন্তান ইঞ্জিনিয়াৰিং গ্ৰেজুৱেট তেওঁলোকে আপুনি এই গোটেই কথাখিনি চাগে আপুনি নিজক সমাজৰ কাৰণে নিজক আপুনি অৰ্পণ কৰিছে সমাজৰ সেৱাৰ কাৰণে অৰ্পণ কৰিছে আৰু আপুনি কৈছে যে আপুনি পিএইচডি কৰিব বিচাৰে সেইটোৱে মোৰ এই উদ্দেশ্য সেইটোৱে মই বেলেগ বেলেগ প্ৰাইভেট মানে ইনষ্টিটিউটত গৈছিলোঁ কিন্তু মই ইয়াত প্ৰথম ষ্টেপতে মই যিটো সহায় পাইছোঁ মই গম পাইছোঁ যে মই পিএইচডিলৈকে যাব পাৰিম আপুনি এতিয়া আমাৰ স্নাতকোত্তৰ অসমীয়া নামভৰ্তি কৰিছে এমএ আসামিজ ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু আপুনি আজি বিশ্ববিদ্যালয়লৈ আহি আপুনি মনৰ আকাংক্ষাটো এইটোৱেই যে আপুনি পিএইচডিটো আমাৰ বিশ্ববিদ্যালয়ৰ পৰা কৰি ওলাব বিচাৰে আপুনি সেই যে আপোনাৰ যিটো দেখিছে যে আপুনি পাৰিম বুলি ভাবিলে তাৰ ভিত্তি কি ইয়াত আহি পেলাই মই সঁহাৰি যিটো পাইছো প্ৰথম কিতাপখিনি মই দুদিনতে পাই গ'লো মই ঘূৰিব লগা নাই মোৰ অক্ষমতা দেখি পেলাই কিতাপ কিতাপখিনি আগৰ ইউনিভাৰ্চিটি আগতে মই কৈছোঁ কিতাপ চিতাপ মই পোৱা নাছিলোঁ তেনেকে ইয়াত মই কিতাপ কিনিম আহি পেলাই ৰ'ব লগা হোৱা নাই মই কিতাপখিনি ল'বলৈকে পাইছো মানে শিক্ষাৰ্থীৰ প্ৰতি যিটো এয়া চাৰ্ভিচটো যিটো সেইটো খুব ভাল পাইছো আৰু আপুনি শিক্ষকসকল বা ইয়াৰ বিষয়া কৰ্মচাৰীখিনি কেনেকুৱা পাইছে আপুনি কৰ্মচাৰী মই তেনেকে আহিব নোৱাৰো কাৰণ অহা নাই কিন্তু অনলাইন ক্লাছ কৰি নিৰ্ভা মেডামৰ ক্লাছ লৈছো তেওঁৰ পৰা বহুতখিনি কোঅপাৰেশ্যন পাইছোঁ তেনেকে ক্লাছ লৈ আছো ক্লাছ কৰি আছো ভাল পাইছোঁ আপোনালোক তিনিওগৰাকী আমাৰ বিশ্ববিদ্যালয়ৰ কাৰণে আমি ভাবিছোঁ আপোনালোক আমাৰ অমূল্য ৰতন এইটো নহয় যে আমি বিশ্ববিদ্যালয়খনে আমি ইয়াতে কোনো আমাৰ মূল উদ্দেশ্যই হৈছে কি যে বাধাৰ প্ৰাচীৰ ভাঙি আমি শিক্ষা দিব বিচাৰিছোঁ এডুকেশ্যন বিয়ণ্ড বেৰিয়াৰ যিটো কথা আপুনি দেখিলে আজি আপোনাৰ 75 বছৰ হোৱা স্বত্বেও আপুনি পঢ়িছে আপুনি বিভিন্ন ৰোগাগ্ৰস্ত তথাপিতো পঢ়িছে আপুনি নিজেও তেনেকুৱা গতিকে আমি আমাৰ শিক্ষাৰ্থীসকলক আমাৰ সমাজলৈ আমি এইটো নিশ্চয় বাৰ্তা দিব পাৰোঁ যে যদি এটা ইচ্ছা থাকে তেনেহ'লে সেই ইচ্ছাই নিশ্চয় আমাক আগুৱাই যোৱাত সহায় কৰিব বয়সো বাধা হ'ব নালাগে ৰোগেও বাধা দিব নোৱাৰে যদি আমাৰ মনত ইচ্ছা থাকে আকাংক্ষা থাকে সেই গোলটো আমি যিকোনো উপায়ে পামেই গতিকে আমি সেই এটা লক্ষ্য লৈ পেলাই যাব লাগিব যে আমি যিকোনো উপায়ে আমাৰ লক্ষ্যত উপনীত হ'ব লাগিব আমাক কোনো একোৱে বাধা দিব নোৱাৰে শাৰীৰিক ৰোগগ্ৰস্ততাই নোৱাৰে বয়সেও নোৱাৰে আপোনালোক তিনিওগৰাকীলৈ মই আমাৰ বিশ্ববিদ্যালয়ৰ বিষয়া কৰ্মচাৰী অধ্যাপক অধ্যাপিকা সকলোৰে হৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকৰ জৰিয়তে আমি এই কথাটো ক'ব বিচাৰিছোঁ যে আমাৰ বিশ্ববিদ্যালয়লৈ আপোনালোকৰ নিচিনা শিক্ষাৰ্থীয়ে যিটো মানসিক জোৰ লৈ পেলাই আপোনালোকে আহিছে সেই মানসিক জোৰটো যদি সকলো শিক্ষাৰ্থীয়ে থাকে আমাৰ সমাজৰ ল'ৰা ছোৱালীবিলাকৰ থাকে নিশ্চয় তেওঁলোকে শিক্ষা আহৰণ কৰাত বাধা থাকিব নোৱাৰে আৰু আমি যেতিয়া শিক্ষা আহৰণ কৰিম সেই শিক্ষাৰ পোহৰত আমি নিজে আলোকিত হোৱাৰ লগে লগে আমি সমাজখনো আলোকিত কৰিব পাৰিম আপোনালোক তিনিওগৰাকীকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোক আমাৰ বিশ্ববিদ্যালয় আহি থাকিব আমাৰ কৰ্মচাৰী বিষয়াসকলক ফোন যোগে যোগাযোগ কৰিব সকলো ধৰণৰ সহায় সহযোগিতা আপোনালোকৰ জৰিয়তে আমি অন্যান্য ছাত্ৰ ছাত্ৰীসকলকো দিব পাৰিম সকলোকে নমস্কাৰ জনাইছোঁ